নমস্কাৰ, টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক মই ঋতু মেধিয়ে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ সংবাদ। সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে সৰ্বত্ৰে প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু তাৰ সমান্তৰালকৈ সদৌ অসম ছাত্ৰ সন্থাইও অবিৰতভাৱে অব্যাহত ৰাখিছে প্ৰতিবাদ। সংশোধিত নাগৰিকত্ব আইনক লৈ সদৌ অসম ছাত্ৰ সন্থাই পৰৱৰ্তী প্ৰতিবাদী কাৰ্যসূচী ইতিমধ্যেই ঘোষণা কৰিছে আৰু সংশোধিত নাগৰিকত্ব আইন বিৰোধী সংকল্প আৰু লগতে ঘৰে ঘৰে সংকল্প শীৰ্ষক কাৰ্যসূচীৰে প্ৰতিবাদ সাব্যস্ত কৰিব সদৌ অসম ছাত্ৰ সন্থাই। এই মুহূৰ্তত জনাই আছোঁ টাইমেটৰ দৰ্শকসকলক, নতুন বছৰত সদৌ অসম ছাত্ৰ সন্থাই অভিনৱ পন্থাৰে প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ব। 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীত প্ৰতিবাদ কৰিব ছাত্ৰ সংগঠনটোৱে আৰু 31 ডিচেম্বৰ কাৰ্যসূচীলৈ পূৰ্ণ সমৰ্থন আগবঢ়াইছে সদৌ অসম কৰ্মচাৰী পৰিষদে। এই মুহূৰ্তত জনাইছোঁ টাইমেটৰ দৰ্শকসকলক, 31 ডিচেম্বৰৰ প্ৰতিবাদী কাৰ্যসূচীত পূৰ্ণ সমৰ্থন আগবঢ়াইছে সদৌ অসম কৰ্মচাৰী পৰিষদে আৰু 1 জানুৱাৰীত সংশোধিত নাগৰিকত্ব আইন বিৰোধী আন্দোলনৰ শ্বহীদক জনাব শ্ৰদ্ধাঞ্জলি সদৌ অসম ছাত্ৰ সন্থাই আৰু শ্বহীদকেইজনৰ ঘৰৰ পদূলিত বন্তি প্ৰজ্বলন কৰিব আছোৱে আৰু সংশোধিত নাগৰিকত্ব আইনক লৈ পৰৱৰ্তী প্ৰতিবাদী কাৰ্যসূচী ইতিমধ্যেই ঘোষণা কৰিছে সদৌ অসম ছাত্ৰ সন্থাই আৰু গাঁৱে গাঁৱে অঞ্চলে অঞ্চলে কৰিব সভা পদযাত্ৰাৰ লগতে প্ৰতিবাদী সভা আৰু 3 জানুৱাৰীত জিলা মহকুমা সদৰত ঢোল লৈ সমদল কৰিব সদৌ অসম ছাত্ৰ সন্থাই আৰু সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বই এই কথা জানিবলৈ দিছে সংবাদ মাধ্যমক। 9 জানুৱাৰীত বন্তি ৰণসিঙাৰ লগতে 11 জানুৱাৰীত আঞ্চলিকত জোৰ সমদল কাৰ্যসূচী হাতত ল'ব সদৌ অসম ছাত্ৰ সন্থাই আৰু 13-14 জানুৱাৰীত উৰুকাৰ মেজিত জুই কাৰ প্ৰতিলিপি দাহ কৰিব বুলিও মন্তব্য প্ৰকাশ কৰিছে এক সংবাদমেল যোগে আছুৰ নেতৃত্বই আৰু ইয়াৰ সমান্তৰালকৈ অব্যাহত থাকিব জনপ্ৰতিনিধিৰ ওপৰত হেঁচা প্ৰয়োগ, এনেধৰণৰ মন্তব্য আগবঢ়াইছে আছুৰ নেতৃবৃন্দই। এই মুহূৰ্তত জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ। সংশোধিত নাগৰিকত্ব আইনক লৈ অব্যাহত আছে প্ৰতিবাদ। সদৌ অসম ছাত্ৰ সন্থাই অবিৰতভাৱে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈ আছে আৰু তাৰ সমান্তৰালকৈ নতুন বছৰতো প্ৰতিবাদী কাৰ্যসূচী অভিনৱ পন্থাৰে লোৱা হ'ব বুলি মন্তব্য প্ৰকাশ কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বই আৰু সংশোধিত নাগৰিকত্ব আইন বিৰোধী সংকল্প আৰু লগতে ঘৰে ঘৰে সংকল্প শীৰ্ষক কাৰ্যসূচীৰে প্ৰতিবাদ কৰিব সদৌ অসম ছাত্ৰ সন্থাই। লগতে 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীত প্ৰতিবাদ কৰিব ছাত্ৰ সংগঠনটোৱে। 31 ডিচেম্বৰৰ প্ৰতিবাদী কাৰ্যসূচীত পূৰ্ণ সমৰ্থন আগবঢ়াইছে সদৌ অসম কৰ্মচাৰী পৰিষদে আৰু 1 জানুৱাৰীত সংশোধিত নাগৰিকত্ব আইন বিৰোধী আন্দোলনৰ শ্বহীদক শ্ৰদ্ধাঞ্জলি জনাব ছাত্ৰ সংগঠনটোৱে আৰু তাৰ লগতে শ্বহীদকেইজনৰ ঘৰৰ পদূলিত বন্তি প্ৰজ্বলন কৰাৰ কথাও ঘোষণা কৰিছে সদৌ অসম ছাত্ৰ সন্থাই আৰু গাঁৱে গাঁৱে অঞ্চলে অঞ্চলে কৰিব সভা আৰু পদযাত্ৰাৰ লগতে প্ৰতিবাদী সভাও ৰূপায়ণ কৰাৰ কথা ঘোষণা কৰিছে সদৌ অসম ছাত্ৰ সন্থাই আৰু লগতে 3 জানুৱাৰীত জিলা মহকুমা সদৰত জোৰ লৈ সমদল কৰিব আৰু লগতে 9 জানুৱাৰীত বন্তি ৰণসিঙা আৰু 11 জানুৱাৰীত আঞ্চলিকত জোৰ সমদল কৰাৰ কথা ঘোষণা কৰিছে ছাত্ৰ সংগঠনটোৱে। 13-14 জানুৱাৰীত উৰুকাৰ নিশা মেজিত জুইত সংশোধিত নাগৰিকত্ব আইনৰ প্ৰতিলিপি দাহ কৰাৰ সিদ্ধান্তৰ কথা ঘোষণা কৰিছে আছু নেতৃবৰ্গই আৰু ইয়াৰ সমান্তৰালকৈ অব্যাহত থাকিব জনপ্ৰতিনিধিৰ ওপৰত হেঁচা আৰু তাৰ লগতে আইনীভাৱে যুঁজ দি থাকিব সদৌ অসম ছাত্ৰ সন্থাই আৰু মুঠৰ ওপৰত সংশোধিত নাগৰিকত্ব আইন কোনো কাৰণতেই মানি লোৱা নহ'ব আৰু ই বাতিল নোহোৱা পৰ্যন্ত প্ৰতিবাদ অব্যাহত থাকিব বুলিও মন্তব্য প্ৰকাশ কৰিছে একাংশ নেতৃবৰ্গই।